ইংগা সেটা সময় হল কেটা দিন চাই বাস্তা আর আমি আজি বহু দিনের মূলত আছো ফুড়ি বলে তো দৌড়া খাওয়াটা বাড়াই দিল ধরক দিয়া কিন্তু আজি বহু দিনের মূল ফুড়ি বলে চাও আমি ফুড়ি বলে আছো অন্য নাজারো দেখাই আছো ভালকে কোমরি পড়ছে আজি ঢের ভক্ত সদায় হব করিম বলে ভক্ত সদায় হব করিম বলে কিন্তু কেতিয়াও করা নয় ব্লগটো ভালকে ভাবিছো আজি অলপ ব্লগটো অকণ আরম্ভ করো নেকি সাবস্ক্রাইবার কিমান হয়েছে জানা নাই মোর 283 এতিয়া আমি আহি পাই গলোহি শিব মন্দির ওচৰত কমসে কম আজি 3 কিলোমিটাৰ আহিলো খোজকাঢ়ি আকৌ ঘূৰি যাম 3 কিলোমিটাৰ 6 কিলোমিটাৰ হৈ যাব কিয় কব টিকো কথাটো পাইছো লেফাল লেফাল প্রথম কিমান নাজানিব পাৰো কি নাই কৰো এটা আপোনালোকে আপোনালোকে কমেন্টত জনাব আৰু মোক কি কি ভিডিঅ' বনালে ভাল হ'ব সাজেষ্ট কৰিব তলত মোৰ সূৰ্য ওলোৱা আৰম্ভ হৈছে আৰু এতিয়া কি ধুনীয়া লাগিছে ৰাতিপুৱা এনেই শুই শুই থাকে মানুহ লাগে ৰাতিপুৱা সদায় উঠি আহিছোঁ মোৰ ভাল লাগে ৰাতিপুৱা আপোনালোক সকলোকে ৰাতিপুৱা উঠি আহিবচোন কি ভাল লাগে তেতিয়া চাব ৰাতিপুৱা সদায় উঠিব আপোনালোকে তেতিয়া ভাল লাগে আমিও আজিয়ে উঠি আহিছোঁ আজিয়ে উঠিছোঁ বাৰু হ'লেও ভাল লাগিছে দেখাই যাম একদম যি কাম কৰো মানে মই কাম নকৰো কিন্তু আজি দেখাই যাওঁ কিমান কষ্টকৰ কাম কৰো ৰাতিপুৱা আজি উঠিলো 5টা বজাত ৰাতিপুৱা উঠি পেলাই 5টা বজাৰ পৰা এতিয়া গৈ পেলাই শুব গৈ থাকে ৰাতিকো ৰাস্তাতে অলপ আগতে কুকুৰকেইটাই পালো কুকুৰকেইটাই আমাক মৰম দেখাই পেলাই আহিলে ওচৰলৈ আৰু দেই ওচৰলৈ মৰম দেখাই আহিছে আমিও এতিয়া মাতিছোঁ গোটেইকেইটাই তাৰপিছত পোকা আহিছে নহয় আমিও বোলো কম নহয় আমিও ভয় কৰিম নেকি কুকুৰলৈ তেনেকৈ কৰি আমি কি কৰিছোঁ জানে লাষ্টত ধুনীয়াকৈ এনেকৈ চেণ্ডেলযোৰ লৈছোঁ লৈ পেলাই পূৰা জোৰ দিছোঁ এতিয়া মই আপোনালোকক গান এটা হেৰি কৈছোঁ শুনিব দেই লা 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 গান শুনিয়া কিন্তু আজি মোৰ ডিঙিটো খাৰাপ হৈ আছে অলপ কিয় মাৰিছে সেইকেইটা দিব তোৰ ব'ল কৰিম চবৰ পৰা চাই আছো বাৰু এতিয়ালৈকে ভিডিঅ'কেইটা এইকেইটা দেখিছে সিহঁতে ভাবিছে আমি সিহঁতলৈ ভয় কৰিম এতিয়া আমি আহি পাই গ'লো ঘৰ আৰু এতিয়া চাদা গাবলৈ খামগৈ ন নবনাওঁ আৰু মায়ে চাগে উঠিলে মায়ে চাদা বনাব আৰু মা যদি নাই ৰখা বনাই দিব পাৰোঁ চা কথা নাই আৰু এইখন হ'ল আমাৰ ফাৰ্ম ব্ৰইলাৰ ফাৰ্ম আজি ব্ৰইলাৰ ফাৰ্মখনো ৰখাই আছে আপোনালোকে ভালকৈ মোৰ চাই থাকক আপোনালোকে ফাৰ্মত যিমান ব্ৰইলাৰ আছে কি আছে চব দেখাই ৰাতিপুৱা পৰাপক্ষত সদায় লাল চাহ খাব লাগে প্ৰথমতে তাৰপিছত গাখীৰৰ চাহ খাব লাগে নহ'লে পূৰা গেছ মাৰি দিয়ে প্ৰথমতে গৰম পানীৰ পিছত লাল চাহ মানে ৰাতিপুৱা যদি মানে মোৰ বিশেষকৈ মোৰ প্ৰব্লেম এইটো ৰাতিপুৱা যদি পূৰা গৰম চাহে আহিছে ৰাতিপুৱা যদি খাই দিওঁ গাখীৰৰ চাহ তেতিয়াহ'লে অকণ গেছ টাইপৰ লাগে লগত আছে ৰুটি এতিয়া দাদাহঁত আছে ফাৰ্মত আমি গৈ আছোঁ মানে মই চাহ দিবলৈ গৈ আছোঁ এতিয়া পুৱা ফাদাৰে কাম কৰি আছে বছে পূৰা কামত লাগি আছে আৰু এইখন আমাৰ ফাৰ্ম এতিয়া দিম ইহঁতক চাহ কুচু দেই কুচু হেল্ল' কৈ দে এইকেইটা আমাৰ কুকুৰকেইটা আমাৰ ঘৰটো আপোনালোকক দেখুৱাই নহয় এইটো এইটোৱে হ'ল আমাৰ ঘৰ মোৰ ঘৰ সবে সকলোৱে সুধি থাকে মোৰ ঘৰ ক'ত মোৰ ঘৰ হৈছে জামুগুৰি আৰু আমাৰ গাঁওখনৰ নাম হ'ল কেঞ্চুৱা গাঁও কেঞ্চুৱাৰ পৰা এইটো আমাৰ ঘৰ ইয়াত চব ফুল লগাই থৈছে মায়ে আৰু ময়ে লগাই থৈছোঁ ফুলখিনি আৰু সেইটো হ'ল আমাৰ গোঁসাই ঘৰ নামঘৰ এইটো আমাৰ ট্ৰেক্টৰ থোৱা ঘৰ আছে আৰু ট্ৰেক্টৰ এখন
আমি এতিয়া আহি পালো পথাৰলে দুটামান ভিডিও বনাই লওঁ ভিডিও বনাবলে এজ অলৱেজ ইউ আহিছে মোৰ লগত ইমু ভিডিও বনাই দিব এতিয়া মই বনাই দিম বাবা আগবা তই বনাই দিও এতিয়া আপোনাৰ চাব পাৰিছে ইমান ধুনিয়া পৰিবে গছৰ পাত ছাতবোৰ শুকাই গল কাৰণ এটা বিহু আহিব বিহুত গছৰ পাত নতুন খোলাব বিহুৱে বিহুৱে খোলাব কি কি কৈ আছ আহি পালো ঘৰ এতিয়া ঘৰত গা পা ধুলো গা পা ধুই তেকো গৰম দিন আহিলে কিমান ঠাণ্ডা মহে বুজিছো গা ধুই মেলি এতিয়া ফ্ৰেছ হৈ গলো বহুত গৰম পৰিছে যেতিয়া গৰম দিন আহিছিল তো আপোনালোকক দেখাই আছো বিলাক কি দিনটো কি কি কৰিলো গোটেইখিনি টিপ দেখাই আছো ইমান এক্সপিৰিয়েঞ্চ নাই বাৰু ভিডিঅ' বনোৱা হ'লেও যিমানখিনি পাৰোঁ দেখাই আছো দেখাবলৈ আপোনালোকক মানে মই ডেইলি লাইফ কি কি কৰোঁ গোটেইখিনি দেখালোঁ আপোনালোকক যদি ভাল পায় ভিডিঅ'টো লাইক কৰিব ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব।